নাই তোর কোনো অপরাধ, যজমানে অপরাধ এই কংস দেবতার। পৌরসভা নির্বাচন চমু চাপি অহার লগে প্রার্থীসকল কাষ চাপিছে ভোটারৰ। ভোটারৰ মন জয় কৰিবলৈ প্ৰাৰ্থীসকলে গ্ৰহণ কৰিছে ন ন কৌশল। কোনোৱে যদি ৰাসৰ কংসৰ বচনা উৰাইছে তেনেহলে আন কোনো আকৌ জৰুৰীছে বিহুগীত। বোকাখাতত মুখত কংসৰ সংলাপ লৈ ভোটারৰ কাষত পৌরসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা এগৰাকী প্ৰাৰ্থী। কথন শৈলীত আছে সম্পূৰ্ণ নিপুণতা। বোকাখাত বুলি ক'লে অসম গণ পৰিষদৰ সভাপতি, বোকাখাতৰ বিধায়ক তথা কেবিনেট মন্ত্ৰী অতুল বৰাৰ কথা মনলৈ আহে। তেওঁৰ এই গৃহ সমষ্টি বোকাখাতৰ একমাত্ৰ পৌৰসভাখনৰ ন নং ৱাৰ্ডৰ অগপ বিজেপি মিত্ৰজোঁটৰ অগপ প্ৰাৰ্থী এগৰাকী ৰত্নেশ্বৰ বৰুৱা উৰফে পৱন বৰুৱা। ৱাৰ্ডটো বিজেপিয়ে বিচাৰিছিল যদিও কেবিনেট মন্ত্ৰী অতুল বৰাৰ নিজৰ ৱাৰ্ড হোৱাৰ বাবে নিজৰ দখলত ৰাখে। এতিয়া ৱাৰ্ডটোত সভা সমিতি অনুষ্ঠিত কৰাৰ লগতে ঘৰে ঘৰে ভোট ভিক্ষা কৰিছে। ভোট ভিক্ষাৰ মাজতে এনেদৰে কংসৰ সংলাপ দি ভোটাৰৰ মন জয় কৰাৰ চেষ্টা কৰিছে। আমি আজি এই হাতোলা গাঁও, মোৰ ঘৰৰ নিচেই কাষতে হাতোলা গাঁও, গতিকে ইয়াতে এখন সভা অনুষ্ঠিত কৰিলোঁ। আৰু এই যিখিনি হাতোলা গাঁৱৰ বাসিন্দা তেখেতসকলৰ প্ৰতি ঘৰে গৈ গৈ মই পদধূলা পেলাব বিচাৰিছোঁ আৰু তেখেতসকলৰ পৰা মই মোক ভোটটো দিবৰ কাৰণে তেখেতসকলক মই অনুৰোধ জনাইছোঁ। সকলো এ জি পি বিজেপি সাধাৰণ যিখিনি বাসিন্দা তেওঁলোকেও ওলাই আহিছে, তেওঁলোকে ওলাই আহিছে এটাই কামনা কৰিছে যে মোৰ জৰিয়তে ৰাস্তা পদূলি বা লাইটৰ ব্যৱস্থা হওক, ড্ৰেইনৰ ব্যৱস্থা হওক, এইখিনি সকলো সুবিধা কৰি দিব বুলি মোৰ ওপৰত আশাবাদী। আনহাতে বোকাখাত পৌরসভার 8 নং ওয়ার্ডের নির্দলীয় প্রার্থী রূপালী শইকীয়ায় বিহু নাম গাই গাই ভোট ভিক্ষা করা দেখিলে পা গেছে। বোকাখাতৰ পৰা ধনঞ্জয় মিশ্ৰ, ৰিপৰ নিউজ 12 অসম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।